হাই, এটা ইউটিউব চ্যানেল লক্ষ্য জ্যোতি দত্ত। কি খুলিছে পাকঘৰ গাঁও ধোঁৱা। আপোনালোকে ইয়াত কমেডিবিলাক কৰে, তেওঁলোকে কিবাকিবি কাম কৰি আছে ইয়াৰ পৰা, ধেমাজিৰ পৰা। আৰু আমি আজি কাঞ্চনজংঘা টিম আছোঁ চাৰিজন, মই জ্যোতিপ্লাহন, জ্যোতিমান ফুকন আৰু প্ৰশান্ত সমীৰ। চ' আমাৰ ফালৰ পৰা বহুত মৰম শুভকামনা জনাইছোঁ আৰু সকলোৱে সহযোগিতা বিচাৰিছোঁ। 6 তাৰিখে 6 ছেপ্টেম্বৰত সমগ্ৰ অসমত আৰু অসম বাহিৰতো কাঞ্চনজংঘা ৰিলিজ কৰি সকলোৱে চাবলৈ আহিব। স্ক্ৰীণত লগ পাম ফ্ৰম 6 ছেপ্টেম্বৰ। থেংক ইউ। আৰু এই চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু লাইক কৰিবলৈ নাপাহৰিব। থেংক ইউ। স্মার্ট বে কা কাঞ্চনজংঘা।